ইয়ালৈ অহাৰ আগত আপোনাৰ কেনেকুৱা ধৰণৰ অসুবিধা আছিলে? ইয়ালৈ অহাৰ আগত আপোনাৰ মানে মোৰ কঁকালত অলপ বিষ আছিলে। তো অলপ প্ৰথমতে মাজত আছিলে, তাৰপিছতে কালি দেখুৱাৰ পিছতে অলপ ইমানমানত অলপ বিষ এটা আছিলে। তাৰপিছতে এতিয়া অলপ ভাল পাইছোঁ, সেইটো বিষটো নাই পোৱা। বৰ্তমান বিষটো নাই। আপোনাৰ নামটো? মোৰ নাম বেদাংগ বৰা। আপোনাৰ ঘৰ? ঘৰ যোৰহাট দহোটীয়া। এতিয়া ঠিকে আছে।